কবিতাৰ শিৰোনাম গাভৰু নদী খনি। কথা আৰু আবৃত্তি ৰিচা কলিতাৰ। বাৰিষা ফেনে ফুটুকাৰে বাঢ়ি অহা নৈখনিৰ কালৰূপ দেখি বুকু কঁপি উঠা ভয়াৱহ শব্দ শুনি এনে লাগে যেন এয়া কোনোবা নিৰ্যাতিত নাৰীৰ মাজনিশাৰ কৰুণ বিননি। উপজাৰে পৰা চিনাকি এটি নাম জাজি নদী। আজি শান্ত সৌম্য ৰূপ, যেন ন যৌৱনে আমনি কৰা এজনী সুন্দৰী গাভৰু। সাজি কাচি নৱবৰ্ষক আদৰিবলৈ হৈছে সাজু। বনভোজৰ সুন্দৰ সময়বোৰে যেন গাভৰু নৈখনিক দি গৈছে সীমাহীন সুখৰ বতৰা। বহু দূৰৰ পৰা আগমন ঘটিছে বহুজনৰ। শুভ্ৰ বালিখিনিৰ চিকমিকনিয়ে দূৰৰ পৰাই চকু চাট মাৰি ধৰিছে। এজাক গাভৰুৰ খিলখিল হাঁহি বতাহত ধ্বনিত হৈ চাৰিওদিশে বিয়পি পৰিছে। গাভৰু নৈখনিৰ খৰাং বুকুৰ সেই অলপমান পানীত আপোন পাহৰা হৈ নাও চলোৱাৰ আনন্দ লভিছে এজাক অচিন যুৱকে। দূৰণিৰ ঐনিতমৰ সুৰে পশ্চিমত মাৰ যাব খোজা বেলিয়ে দি গৈছে অতীত হৈ যাব খোজা সময়বোৰৰ বতৰা। মোবাইলৰ কেমেৰাত আবদ্ধ কৰিছে পাৰৰ ইকৰা খাগৰিক। চিকমিকাই থকা ৰূপোৱালী বালিৰ মাজত বহি সহস্ৰজনে লৈ গৈছে তাইৰ মনোৰম শোভা। আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছে অচিন মানুহবোৰে। নৈখনিও যেন ক্ৰমশ চকু লুটুকিছে। নিমিষতে নোহোৱা হৈ গৈছে গণি শেষ কৰিব নোৱাৰা গাড়ীৰ শাৰীবোৰ। মাথো বালিত ৰৈ গৈছে হাজাৰজনৰ পদচিহ্ন দূৰ দূৰণিলৈকে। বাসনা ঢালিলা মোৰ তেজে তেজে শিৰে শিৰে